এখিনি আমাৰ এই কলেজখনৰ প্ৰাৰম্ভিক মানে প্ৰাৰম্ভিক নহয় কলেজখনৰ 24 কোটি 35 লাখ টকাৰ দ্বাৰা নিৰ্মাণ কৰিবলৈ মানে তেওঁ আমাৰ কলেজখনৰ নামত ধাৰ্য কৰা হৈছে এখিনি গোটেইখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যিমানখিনি আছে আৰু লাগিব কাৰণ আৰু হয়তো আমি বহাবলগীয়া হ'ব পাৰে প্ৰথম আৰম্ভণিখিনি কৰক কাৰণ তাৰ পিছত গোটেই বস্তুটো হোষ্টেলৰ পৰা আৰম্ভ কৰি সকলোখিনি এখন কলেজত সুবিধা থাকিব লাগিব আৰু সেইকাৰণে মই প্ৰথম কলেজখন হওক তাৰপিছত বাকী পৰ্যায়ক্ৰমে কলেজ এখন হোৱাৰ লগে লগে চাৰাউণ্ডিং গোটেই চাৰিওফালৰ পৰিৱেশটোৰ কথা আছে ৰাস্তা ঘাট সকলোখিনি আমাৰ পৰিৱেশৰ কথা গোটেইখিনিয়ে কৰিব লাগিব এতিয়া বৰ্তমান 24 কোটি 35 লাখ টকা দি পেলাই আমাৰ কলেজখন ইমান হ'ব অলৰেডি গোটেই টকা পইচাখিনি ৰিলিজ হৈ আছে আমাৰ এটা গ্ৰুপক অলৰেডি এইটো দিয়া হৈছে তেওঁলোকে কলেজখন খাব মই এটাই আহ্বান জনাম যে আমাৰ এই অঞ্চলৰ ৰাইজসকলে যাতে কলেজখন নিৰ্মাণ কৰি থাকোঁতে কলেজখনত চকু কাণ দিয়ে মইতো চামেই কিন্তু ৰাইজকো আহ্বান জনাইছোঁ যাতে যি খুটি নাতি হৈ যায় কলেজখন পিছত বনাই থৈ গুচি যাব তেনেকৈ বহুতখিনি আমাৰ বিল্ডিংবোৰ বনাই থৈ যায় কিন্তু তাৰপিছত পৰ্যায়ত বেয়া হৈ যায় গতিকে গোটেই প্ৰথমৰ পৰাই যদি আমি চকু কাণ দিওঁ এখন সুন্দৰ কলেজ হ'ব এখনটোতো আমাৰ এতিয়া এক বছৰৰ ভিতৰততো আমাৰ টাৰ্গেট সম্পূৰ্ণ হ'বই লাগে কাৰণ ইয়াত পইচা পাতিৰ কোনো হেৰি হোৱা নাই গোটেই পইচা ৰিলিজ হৈ আছে গতিকে এইখিনি ধামধুমকৈ এতিয়া কৰিব আৰু তেওঁলোকে আৰম্ভ কৰিব আজিৰ পৰা আধাৰশিলা হ'ল মানে আৰু কাইলৈৰ পৰা তেওঁলোকে পূৰাতমে কলেজ কৰিব চাওক যি আজি আমাৰ দলংঘাটত মহিলা আমাৰ বটদ্ৰৱা সমষ্টিৰ মহিলা মডেল যিখন কলেজ আমি আজি আধাৰশিলা কৰিলোঁ এইখন এখন মানে আজি এটা খুব খুব শুভ মুহূৰ্ত খুব ভাল দিন এই কলেজখন আমাৰ মহিলা কলেজ হিচাপে আপোনালোকে মন কৰিব অসমতে আমি টু এখন আমাৰ নগাঁও ডিষ্ট্ৰিক্টতো চালে দেখিব আপোনাৰ অকল গাৰ্লছখন আছে মহিলাৰ নামত তেনেকুৱা কলেজ আমাৰ এতিয়ালৈকে স্থাপন হোৱা নাই গতিকে এই কলেজখন আমি আমাৰ সমষ্টি এই অঞ্চলত দিবলৈ পাই আমি অতি সুখী হৈছোঁ সেইকাৰণে এই ইমান এটা মধ্যস্থল এটা পৰিছে এই জেগাখিনি চাৰিওফালৰ পৰা আমাৰ এইফালৰ পৰা কওক মানে বৰচিলাৰ পৰা আৰম্ভ কৰি ৰাইডিঙিয়াৰ পৰা আৰম্ভ কৰি আমাৰ কপাহগুৰি কপাহাৰা চাবুক ধৰা এই গোটেই অঞ্চল সামৰিব আৰু মহিলাসকলে হতকাই আৰু এই কলেজখন দিয়াৰ কাৰণে আৰু এটা খুব মানে এটা গুৰুত্বপূৰ্ণ কথা হ'ব এইটোৱে যে আমাৰ কিছু কিছু আমাৰ যিখিনি পিছপৰা জেগা আছে মহিলাসকল হতকে মানে ওলাই নাযায় কলেজত মেট্ৰিক পাছ কৰিলে স্কুলত তাৰপিছত তেওঁলোকে কলেজ দূৰলৈ যাব লাগে কাৰণে কলেজৰ শিক্ষাখিনি তাতে সামৰি পেলাই থৈ দিয়ে এতিয়া মই ভাবিছোঁ এতিয়া নতুনকৈ যেতিয়া আমাৰ এই মহিলা কলেজখন হ'ব মহিলাসকল আগবাঢ়ি আহিব সকলো শ্ৰেণীৰ মহিলা আহি পেলাই ইয়াত অধ্যয়ন কৰিব লাগিব আৰু এই কলেজখন দিয়াৰ লগে লগে মহিলাসকল আৰু খুব সমাজত আৰু আগলৈ যাব পাৰিব তেওঁলোক স্বনিৰ্ভৰশীল হ'ব পাৰিব নিজৰ ওপৰত নিজে পঢ়ি শুনি ভৰি দিব পাৰিব মহিলা সবলীকৰণত বহুত এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব এই মহিলা কলেজখনে সেইকাৰণে মই খুব বেছি আজি খুব বেছি মোৰ ভাল লাগিছে বৰ্তমান কিয় এইকাৰণে যে এইখিনিত মই এই সময়খিনিত এই কলেজখন স্থাপন কৰিবলৈ যিটো আজি আধাৰশিলা অনুষ্ঠান হ'ল মই চবতকৈ সুখী হৈছোঁ আৰু মই সকলো ৰাইজক আহ্বান জনাইছোঁ ৰাইজৰ বহুত দিনৰ এটা আশা সুধীয়া মানে যিটো আশা কৰি আছিলে সেইটো ছাকচেছ হ'ব আৰু ৰাইজৰ বহুত উপকাৰত আহিব